Remote breaking news, Mohanagur Chandrapur ghoti loghoton, Brahmaputra noir bahoni pani, mas maribole goi ejone mrityu khabotise. Nihoto jubokjon 2 number Chandrapur gaor Nishit Sen buli janibo pora goise. Ponibara pora nirdishto hoisile jubokjon. Raji Chandrapur Hilkorir homipote, Brahmaputra pani tupongi thoka obosthat sthaniyo raize jubokjonok aprotokkho kore mrityu obosthat. Arokhi ghotonastholir uposthit hoi mrityodehtu itimote udhar korise. বাহনী পানীত মাছ মাৰিবলৈ গৈ পানীত পিছলি পৰি এজনৰ মৃত্যু ঘটিছে মহানগৰীৰ চন্দ্ৰপুৰৰ ঘটনা চন্দ্ৰপুৰত ঘটিছে অঘটন ব্ৰহ্মপুত্ৰ নৈৰ বাহনী পানীত মাছ মাৰিবলৈ গৈ এজনে মৃত্যু খাবতিছে নিহত যুৱকজন 2 নম্বৰ চন্দ্ৰপুৰ গাঁৱৰ নিশিত সেন বুলি চিনাক্ত কৰা হৈছে জানিব পৰা গৈছে আৰু শনিবাৰৰ পৰা নিৰ্দিষ্ট হৈ আছে যুৱকজন আৰু আজি মৃতদেহ উদ্ধাৰ কৰা হৈছে চন্দ্ৰপুৰ হিলকুৱাৰীৰ সমীপৰ ব্ৰহ্মপুত্ৰত পানী ডুবি থকা অৱস্থাত আৰু পুনৰ কিলাৰ হাইৱেৰ প্ৰসংগ মুহূৰ্ততে প্ৰাণ কাঢ়ি নিলে পাঁচ গৰাকীৰ কিলাৰ হাইৱেৰ পৰিণত হৈছে ৰাজ্যৰ ৰাষ্ট্ৰীয় ঘাইপথবোৰ কোনো গৰুগোখাই নমনা কৈ এটা ট্ৰাকবোৰ ডাম্পাৰবোৰ চলে আৰু এই ধৰণৰ উদণ্ড চালকে আজি পুৱা সিপাঝাৰত পাঁচটিকৈ পৰিয়াললৈ নমাই নিলে কালমানিখা চৰকাৰে বাহনত গতিবেগ নিৰ্ধাৰণ কৰাৰ দিনাই দুটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা নিহত হৈছে মহিলা সহ সাতজনকৈ লোক জীৱনৰ নিশ্চয়তা বিচাৰি জীৱন হেৰুৱালে এই যুৱক যুৱতীয়ে সিপাঝাৰ আৰু কলিয়া সংঘটিত এই পথ দুর্ঘটনা নিহত হৈছে সাতজন কইলু সিপাঝাৰৰ যি ঘটনা অতি করুণে ঘটনা সিপাঝাৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী ট্ৰাকে সাতজনক মহুতিয়াৰ ফলত নিহত হৈছে মহিলা সহ পাঁচজন কল্পনা কৰিছক কি ধৰণৰ বা কি পৰ্যায়ৰ একা পথ দুর্ঘটনা সাত গৰাকী কই লোকক মহুতিয়াইছে পাঁচ গৰাকীৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু দুগৰাকীৰ অতি সংকটজনক অৱস্থা তেওঁলোকৰ জিএমচিএইচত চিকিৎসা অব্যাহত আছে আৰু আৰক্ষীক ভৰ্তি কৰাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীত ভৰ্তি হ'বৰ বাবে এই ধৰণে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে দৌৰাৰ অনুশীলন কৰি আছিল আৰু তেনে অৱস্থাতে এই নিহত যুৱককেইজন যুৱককেইজন নিহত হৈছে ট্ৰাকৰ খুন্দাত থিতাতে এগৰাকী মহিলা সহ দুজন যুৱক নিহত হোৱাৰ লগতে জিএমচিএইচলৈ নিয়াৰ পথত আন এজনৰ মৃত্যু ঘটিছে আনহাতে চিকিৎসালয়তে আৰু এজন যুৱকৰ মৃত্যু ঘটে আনহাতে সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে আন দুগৰাকী যুৱক এই দুৰ্ঘটনাটো থিতাতে নিহত হৈছে জয়মতী বৰুৱা জিতু আহমেদ আৰু ইমদাদুল হক আৰু আনহাতে চিকিৎসালয়ত মৃত্যু কাকোৱালি ললে ৰেকিব আলী আৰু সংগীতা দেৱীয়ে ইফালে দুৰ্ঘটনা সংঘটিত কৰি ট্ৰাকখন এৰি চালকে কৰিলে পলায়ন মৰ্মান্তিক ঘটনা পাঁচ গৰাকী মৃত্যু ঘটিছে এই মুহূৰ্তত অধিক জানিম সংযুক্ত হৈছোঁ ঘটনাস্থলীৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে নৱজ্যোতি অতি এটা দুখ লগা ঘটনা আৰু ভয়ংকৰভাৱে যি ধৰণৰ ৰাজপথত দৌৰাত্ম চলে এই ট্ৰাকবোৰৰ এই ট্ৰাক চালক ডাম্পাৰ চালকৰ যি ধৰণৰ দৌৰাত্ম চলে অকালতে মৰহি গৈছে প্ৰতিভা নিশ্চয়কৈ গীতাশ্ৰী আচলতে অতি শোকাবহ দুৰ্ঘটনা তিনিজনকৈ ছাত্ৰ যোৱা মেট্ৰিক পৰীক্ষা দিছিলে এইবাৰ এই মেট্ৰিক পৰীক্ষা দিয়া তিনিজন ছাত্ৰৰ ইতিমধ্যে দুৰ্ঘটনাটোত মৃত্যু হৈছে দুজন ছাত্ৰ চিকিৎসাধীন হৈছে আৰু দুগৰাকীকৈ মহিলাৰ মৃত্যু হৈছে আচলতে 9 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত শোকাকুল পৰিৱেশ বুলি ক'ব লাগিব লগতে মই উপস্থিত থকা এইখন মাৰৈ গাঁও যিখন মাৰৈ গাঁও যেতিয়া শোকাকুল হৈ পৰিছে সকলো কাৰণ এইখন মাৰৈ গাঁৱতেই একেখন গাঁৱৰে তিনিজন যুৱকৰ মৃত্যু হৈছে দুজন যুৱক ইতিমধ্যে গুৱাহাটী জি এম চি এইচত চিকিৎসাধীন হৈ আছে আমি এবাৰ পৰিৱেশটো দেখুৱাইছোঁ মাৰৈ যিখন গাঁৱত উপস্থিত আছোঁ এইখন গাঁৱৰ পৰিৱেশটো দেখুৱাইছোঁ কি ধৰণে শোকাকুল হৈ পৰিছে সমগ্ৰ পৰিৱেশ আৰু যিহেতু ইন্দাদুল হকে এইবাৰ মেট্ৰিক পৰীক্ষা দিছিলে লগতে আন দুজন যুৱক যি ছাত্ৰ তেওঁলোকো মেট্ৰিক পৰীক্ষা দিছিলে আৰু মেট্ৰিক পৰীক্ষা দিয়াৰ পিছত মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট অহাৰ পূৰ্বেই তেওঁ এই ধৰণে শোকাকুল মৃত্যু খাবতি ল'ব লগা পৰিৱেশৰ সৃষ্টি হ'ল স্থানীয় লোক আছে মেট্ৰিক পৰীক্ষা দিছিলে ল'ৰাকেইটা হয় কোন কি নাম কি ইন্দ্ৰাজন হওক এইটো আৰু বাকীকেইটা বাকী দুজনৰ নাম নাজানো নাই বাহিৰৰ ল'ৰা ওচৰৰ ওচৰৰ সদায় যায় নেকি খেলিব সদায় যায় অঁ সদায় যায় ৰাতিপুৱা সদায় যায় নিশ্চয়কৈ অনুশীলনৰ কাৰণে দৈনিক 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ দৌৰিবৰ কাৰণে যায় আৰু তেনে সময়তে এই তিনিগৰাকীকৈ ছাত্ৰৰ মৃত্যু হ'ব লগা পৰিৱেশৰ সৃষ্টি হৈছে ইন্দাদুলৰ বাসগৃহত মই উপস্থিত আছোঁ বাসগৃহৰ ভিতৰৰ ভাগৰ পৰিৱেশ এবাৰ দেখুৱাব বিচাৰিছোঁ শোকাকুল পৰিৱেশ কৈছোঁৱেই যে সিপাঝাৰৰ যি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পাঁচজনকৈ লোকৰ মৃত্যু হ'ব লগা হ'ল আৰু এই পাঁচজনৰ ভিতৰত তিনিজন ছাত্ৰ ইন্দাদুল আলী ৰেকিবুদ্দিন আহমেদ জিন্টু আলী এই তিনিজন ছাত্ৰ লগতে দুগৰাকীকৈ
বিশেষকৈ মহিলা জয়মতী বৰুৱা আৰু সংগীতা দেৱী এই দুগৰাকী মহিলাৰো মৃত্যু হ'ব লগা পৰিৱেশৰ সৃষ্টি হৈছে। আচলতে মৃত্যুৰ কিৰিলি বুলি ক'বলৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত শোকাকুল পৰিৱেশ দেখিবলৈ পোৱা গৈছে মাৰৈ গাঁৱত। আৰু মাৰৈ গাঁও এইখন ঘৰৰ পৰা ৰাতিপুৱা তেওঁ অনুশীলনৰ কাৰণে ওলাই গৈছিলে আৰু অনুশীলনৰ কাৰণে ওলাই যোৱাৰ সময়তে এই ধৰণৰ এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। আমি কিছু কথা বুজাই দিওঁচোন। আৰু ইয়াতে ঘৰ আপোনাৰ হাজিৰা কৰি পেলাই বহুত কষ্ট কৰি পঢ়ালা, পিছত হেৰি চলি মেট্ৰিক দিয়ালা, টিউচন চিউচন মাক আইতা মানে বহুত মাক বাপাকে বহুত কষ্ট কৰিছে, কষ্ট কৰি পেলাই তাৰমানে চলি পঢ়ালা, টিউচন দিলা, দি পেলাই আজি মেট্ৰিকো কালি ৰিজাল্ট দিব, আজি তাৰমানে ফুৰিব গৈছিল আৰু, যাব কাৰণে তাৰমানে এইটো হ'ল আৰু। বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছে। আজিকালি অসম পুলিচত চাকৰি কৰিব লগা হলে দৌৰাটো লাগে, সেইকাৰণে দৌৰিবৰ কাৰণে মোৰ ল'ৰাকো লগ ধৰিছিল, কিন্তু মোৰ ল'ৰাজন নাই কাৰণে 4-5 জন ল'ৰা একেলগে গৈছিল, কিন্তু দৌৰি আহি থাকোঁতে ট্ৰাক এখনে মতিয়াই লৈ যায়, ঘৰলৈ ঘূৰি আহি থকা অৱস্থাতে সদায় নাযায়, আজিৰ পৰা প্ৰথম গৈছে, আজিয়ে প্ৰথম গৈছে। পুলিচৰ চাকৰি কৰাৰ সপোন আছিল, তাৰ বাবে দৌৰিবলৈ গৈছিল, নিজৰ অনুশীলন কৰি দৌৰি এটা চাকৰি লোৱাৰ সপোন আছিল, আৰু অকালতে গোটেই সপোনবোৰ যে নিমিষতে শেষ হৈ থাকিল এই ট্ৰাকৰ দৌৰাত্মত। আৰু এই ধৰণে ট্ৰাকখনৰ চালকে পলায়ন কৰিছে, ট্ৰাকখনত আৰক্ষীয়ে ধৰিছে ঠিকেই, কিন্তু মুহূৰ্ততে এই 5 গৰাকীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে, অতি ভয়ংকৰ হিহৰণকাৰী ঘটনা। এই মুহূৰ্তত কেৱল সেই ঠাইসমূহত কান্দোনৰ ৰোল, একেখন ঠাইৰে 3 গৰাকীয়ে প্ৰাণ হেৰুৱাইছে, কল্পনা কৰক। আৰু 2 গৰাকী ইতিমধ্যে জনাইছো যে চিকিৎসালয়ত আহি মৃত্যু ঘটিছে। বিদালম, আমি আপোনাৰ পৰা এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনাৰ পৰা সবিশেষ জানিলোঁ, কিন্তু অতি মৰ্মান্তিক ঘটনা, একেলগে 5 গৰাকীৰ মৃত্যু।